সপক্ষে আমি বিৰোধিতা কৰিছোঁ। জাতি ৰক্ষাৰ স্বাৰ্থত জিলাকেইখন বিলুপ্তিকৰণ কৰিব এই কথাটো কেতিয়াও হ'ব নোৱাৰে। আৰু এই চাৰিখন জিলা বিলুপ্তিকৰণ কৰিলে আচলতে জাতি কেনেকৈ ৰক্ষা হ'ব এই গোটেই কথা বতৰাবিলাক মুখ্যমন্ত্ৰী মহোদয়ে আগতীয়াকৈ জিলাবাসী ৰাইজক জনাব লাগিছিল। কোনো ধৰণৰ আলোচনা বিলোচনা নোহোৱাকৈ 1 জানুৱাৰীৰ পৰা যেতিয়া প্ৰশাসনিক সাল সলনি কৰিব নোৱাৰিব বুলি ইলেকশ্যন কমিশ্যনাৰ মহোদয়ে যেতিয়া ঘোষণা কৰিলে ততাতৈয়াকৈ আচলতে 27 তাৰিখৰ দিনাখন জিলাকেইখন ভংগ কৰি দিলে ৰাইজে ভূবা নাপালে এই কথাটো কেতিয়াও হ'ব নোৱাৰে। আৰু যি চাৰিখন জিলা বিশ্বনাথ জিলা, হোজাই জিলা, তামোলপুৰ জিলা আৰু বজালী জিলা, এই চাৰিখন জিলা যেতিয়া ৰাইজে দাবী কৰিছিল এটা দীঘলীয়া সংগ্ৰাম আছিল আৰু সদৌ অসম ছাত্ৰ সন্থাই ৰাইজৰ পৰামৰ্শত ৰাইজৰ অনুপত্ৰত এই আন্দোলনত জঁপিয়াই পৰিছিল। বিভিন্ন ধৰণৰ অৱস্থান সন্দৰ্ভত অন্বেষণ আৰু ৰাইজৰ সৈতে উমৈহতীয়াভাৱে আন্দোলন কৰাৰ পিছত 14-15 বা কোনো কোনে 25 বছৰলৈকে আন্দোলন কৰাৰ পিছত জিলাৰ মৰ্যাদা লাভ কৰিছিল আৰু পৰৱৰ্তী সময়ত কোনো ধৰণৰ কথা বতৰা নোহোৱাকৈ ৰাইজক নজনোৱাকৈ জিলাৰ মৰ্যাদা কৰ্তন কৰি মহকুমালৈ উপনীত কৰিব এয়া জোৰাত জিলাবাসীক চূড়ান্ত অপমান কৰা হৈছে। সমষ্টি পুনৰনিৰ্ধাৰণৰ কাৰণে যদি জিলা কৰ্তন কৰিছে এই বিষয়টো কেতিয়াও গ্ৰহণযোগ্য হ'ব নোৱাৰে। জিলা কৰ্তন নকৰাকৈও সমষ্টিৰ সাল সলনি কৰি অসমীয়া মানুহৰ সুৰক্ষিত ভৱিষ্যত ৰক্ষা কৰিব পাৰিলেহেঁতেন। গতিকে আমি এটাই আহ্বান জনাইছোঁ, যি জিলা কৰ্তন কৰিছে সেই জিলাৰ মৰ্যাদা পুনৰ ঘূৰাই দিব লাগিব। সমষ্টিবাসীক এনেকুৱা কোনো ধৰণৰ অপমান কৰিব নোৱাৰিব। গতিকে চৰকাৰক এই সিদ্ধান্ত অতি শীঘ্ৰে বাতিল কৰি জিলাবাসীক পুনৰ জিলাৰ মৰ্যাদা ঘূৰাই আমি তেখেতসকলক সন্মানিত কৰিবৰ কাৰণে আহ্বান জনাইছোঁ।